নুমলগড়ত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আজি উপস্থিত আছে এই খবৰ ইতিমধ্যে আমি আপোনালোকক জনাইছোঁ অগপ আৰু বিজেপিৰ কেইবাগৰাকীও মন্ত্ৰী বিধায়কৰে বৈঠকত মিলিত হৈছে মুখ্যমন্ত্ৰীগৰাকী নুমলীগড় শোধনাগাৰ নগৰাঞ্চলৰ ৰিভাৰ ভিউ অতিথিশালাত অনুষ্ঠিত হৈছে বৈঠকখন উপস্থিত আছে মন্ত্ৰী অজন্তা নেওগ অতুল বৰা কেশৱ মহন্ত লগতে উপস্থিত আছে বিধায়ক ৰামকৃষ্ণ ঘোষ জিতু গোস্বামী মৃণল শইকীয়া বিশ্বজিত ফুকন চক্ৰধৰ গগৈ উপস্থিত আছে এই বৈঠকত কাজিৰঙা সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰ আৰু ৰণকৌশল সন্দৰ্ভত এই বৈঠকত আলোচনা কৰা হ'ব মুখ্যমন্ত্ৰীগৰাকীৰ উপস্থিতিত জিলাখনৰ কেইবাগৰাকীও জ্যেষ্ঠ কংগ্ৰেছীৰো যোগদান গেৰুৱা শিবিৰত আমিং সদৰ্শকসকলক এই মুহূৰ্তত দেখুৱাইছোঁ মুখ্যমন্ত্ৰীগৰাকী আজি উপস্থিত আছে নুমলীগড়ত

আমাৰ এন এছ ৱাই প্ৰেছি আছে মহিলা কংগ্ৰেছৰ পাৰ্চন আছে ৰঞ্জিত বৰা ডাঙৰীয়া আছে জিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদক সেৱা চেয়াৰমেন আছে তাৰপিছত আমাৰ জিলা কংগ্ৰেছৰ সম্পাদক আছে কংগ্ৰেছৰ আগতে নেহৰুৰ স্বাধীনতাৰ টাইমত যি নেহৰু যি দিনত যিটো নীতি আদৰ্শ আছিলে সেই নীতি আদৰ্শ এতিয়া দল হৈ থকা নাই আৰু দলটোত বৰ্তমান কোনো লিডাৰ নেতৃত্ব দিব পৰা তেনেকুৱা লিডাৰ নাই সেইখিনি আমাৰ তাত হাইকামাণ্ড আছে এতিয়া হাইকামাণ্ডে তাত ৰাজীৱ ভৱনত এটা কথা কয় সমষ্টিত গৈ এটা কথা কয় বা জনসাধাৰণৰ মাজত এটা কথা কয় মানে দলটো বহুত দ্বাৰা বিভক্ত হৈছে গতিকে আমি আজি ত্ৰিছ বছৰ কংগ্ৰেছ দলত আমি ছাৰ্ভিচ দিলোঁ গতিকে আমাৰোতো অলপ কথা তাত আছে আমাৰো এটা চেণ্টিমেণ্ট আছে গৌৰৱ গগৈ আমাৰ লগত একো পাৰ আলোচনাই নকৰিলে তেওঁ যিটো ৰাজ ৰাজ মানে যিটো ধঙৰ মানে ৰাজকুমাৰ লেখা যিটো ঢঙত কাম কৰে গৌৰৱ গগৈ পৰা আদি কৰি সেইটো ঢঙতো দল নচলে এটা ষ্টাইলত তেওঁ চলাব খোজে জিলা কংগ্ৰেছৰ আমি ইমান দিনৰ পৰা লাগি আছো তেওঁ হুকুম দিব আলোচনা কৰা নাই এতিয়া ৰজনীনাতে কি আপোনাৰ লক্ষ্য কৰিলে দেখা পাব যে চল্লিশ হাজাৰ ভোটত তেওঁ সৰুপথাৰ সমষ্টি বিধানসভাত পৰাজিত হৈছে সেই প্ৰাৰ্থীগৰাকীক সেই সমষ্টিটো ৰাইজে লোকসভাত কি মানে কি এনেকুৱা এটা চমৎকাৰী গুণ তেওঁ দুবছৰত মানে গাত আহিল যে তেওঁ ভোট দিব